মৰাণৰ বিশিষ্ট ব্যৱসায়ী তথা সমাজ সেৱক চিৰঞ্জীলাল আগৰৱালা টুডিৰ দেহাৱসান। মৰাণ খোৱাঙত শোকৰ্চা, বিভিন্ন দল সংগঠনৰ শোকপ্ৰকাশ। মৃত্যুৰ পিছতো দান কৰি গল নেত্ৰ, প্ৰচাৰ বিমুখ, অথচ সমাজ উন্নয়নৰ দিশত জীৱন জোৰা ত্যাগ আগবঢ়াই যোৱা গ্ৰাম্য সমাজৰ চহা জীৱনৰ অন্যতম প্ৰাণবন্ধু তথা মৰাণৰ বিশিষ্ট ব্যৱসায়ী তথা সমাজ সেৱক চিৰঞ্জীলাল আগৰৱালা টুডি আজি 95 বছৰ বয়সত মৰাণ মেডিকেল চেণ্টাৰ নাৰ্ছিং হোমত দিনত দেহাৱসান ঘটে। উল্লেখ্য যে 1924 চনৰ 19 ছেপ্টেম্বৰত ডিব্ৰুগড় জিলাৰ লেঙেৰীত জন্মগ্ৰহণ কৰা টুডিয়ে প্ৰথম অৱস্থাত লেঙেৰীত এখন গেলামালৰ দোকানেৰে ব্যৱসায় আৰম্ভ কৰি পিছত খোৱাং মাধকলস্থিত নিজা বাসগৃহতে এটা মধ্যমীয়া চেনিকল প্ৰতিষ্ঠা কৰি ব্যৱসায় সম্প্ৰসাৰিত কৰা সমান্তৰালকৈ ৰাইজে সেৱাত ব্ৰতী হৈ থাকে। এইগৰাকী সমাজসেৱকে ডিব্ৰুগড় জিলাৰ ৰাংচালী, নাহৰণি, তিলৈ নগৰ, গছপুৰীয়া, দিখাৰী, মৰাণ পঞ্চায়তৰ অন্তৰ্গত দৰিদ্ৰ পৰিয়ালক নিজাববীয়াকৈ টিনপাত আদি প্ৰদান কৰি প্ৰায় 200 অধিক লোকক গৃহ সাজি দিছিল। বানাক্ৰান্ত অঞ্চলতো দুৰ্যোগৰ সময়ত সহায় কৰি আহিছিল। ইয়াৰ উপৰি দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ ছাত্ৰী সহায় কৰি অহাৰ লগতে বিভিন্ন শৈক্ষিক প্ৰতিষ্ঠান গঢ়ি তোলাৰ ক্ষেত্ৰত আছে বিশেষ অৱদান। এইগৰাকী মহানুভৱতা ব্যৱসায়ী তথা সমাজসেৱকে বহু দৰিদ্ৰ পৰিয়ালৰ ৰোগীসকলৰ বাবে আগবঢ়াই গৈছে বিশেষ সহায়। আনহাতে বৃদ্ধ বৃদ্ধাসকলৰ সহায় হোৱাকৈ তিলৈ গ্ৰাম্য বজাৰ সমীপত এটা কল্যাণ আশ্ৰমো প্ৰতিষ্ঠা কৰি গৈছে। মৰাণৰ লগতে বিভিন্ন স্থানত ধৰ্মীয় অনুষ্ঠানত গৃহ নিৰ্মাণতো আছে অৱদান। এইগৰাকী গৰীবৰ বন্ধু তথা সমাজসেৱক বিশিষ্ট ব্যৱসায়ী মৃত্যু খবৰ বিয়পি পৰাৰ পিছতে খোৱাং মাধকলস্থিত নিজা বাসগৃহত অজস্ৰজনে আহি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। এইগৰাকী মহান ব্যক্তিৰ মৃত্যুত মৰাণত শোকৰ ছাঁ পৰিছে। অসম গণ পৰিষদ, ডিব্ৰুগড় জিলা সমিতি, মৰাণ প্ৰেছ ক্লাব, মৰাণ ব্যৱসায়ী সন্থা আদিয়ে প্ৰেৰণ কৰিছে শোকবাৰ্তা। মৃত্যুৰ সময়ত প্ৰয়াত চিৰঞ্জীলাল টুডিয়ে 2 পুত্ৰ, বোৱাৰী, নাতি নাতিনী আৰু আত্মীয় স্বজনক এৰি থৈ গৈছে। তেখেত শেষকৃত্য কাইলৈ সম্পন্ন কৰা হ'ব বুলি পৰিয়ালৰ লোকে জনাইছে। চিৰঞ্জীলাল টুডিয়ে মৰাণৰ ব্যৱসায়ীয়ে নহয়, এজন বিশিষ্ট সমাজকৰ্মী আছিল। সমগ্ৰ ডেঙেৰী অঞ্চল, পললুৱা অঞ্চলে সকলোখিনিতে তেখেতে যি হিচাপে সমাজৰ বাবে অৱদান যোগাই গৈছিল, আনকি মৰাণতো ৰাধাকৃষ্ণ বিবাহ মন্দিৰৰ পৰা আৰম্ভ কৰি বিভিন্ন অনুষ্ঠানৰ লগত জড়িত এই অনুষ্ঠানকেইটাৰ উত্তৰোত্তৰ উন্নতিত তেখেতৰ যি অৱদান, সি সঁচাকৈ চিৰস্মৰণীয় হৈ ৰ'ব। আৰু তেখেতৰ বিয়োগত মৰাণ অঞ্চলত ৰাইজৰ এক বিৰাট ক্ষতি হয়। আমি সমগ্ৰ মৰাণবাসী অত্যন্ত ব্যথিত। চিৰঞ্জীলাল টুডি ডাঙৰীয়াই বৃহত্তৰ মৰাণ অঞ্চলৰ গাঁৱে ভূঞে যিধৰণৰ সমাজসেৱা আগবঢ়াইছিলে, এইটো আমাৰ সকলোৰে বাবে আদৰণীয় আৰু উৎসাহজনক। আজি বানপানী হ'লেই চিৰঞ্জীলাল টুডিয়ে সাহায্য সামগ্ৰী লৈ য'তেই বানপানী হয় তাতেই তেওঁ সাহায্য সামগ্ৰী নিজৰভাৱে লৈ যায়। বানপীড়িত ৰাইজক কতদিনে সহায় সহযোগিতা আগবঢ়াই আছে আপোনাৰ আমি সকলোৱে জানো। কল্যাণ আশ্ৰম তেওঁ এখন সপোনৰ তেওঁ এটা অনুষ্ঠান তেওঁ গঢ়ি থৈ গৈছে। ইয়াৰ উপৰিও বিভিন্ন সামাজিক কাম কাজৰ সৈতে তেখেত জড়িত আছিল আৰু প্ৰকৃতাৰ্থত এজন মানৱ দৰদী সমাজকৰ্মী আছিল। আমি আজি মৰাণবাসী ৰাইজ অতি ব্যথিত তেখেতৰ বিয়োগত। দেউতা গৈছে, আমাক বহুত দুখ লাগিছে, কিন্তু তেওঁ যিমান কষ্ট পাই আছিলে সেইকাৰণে আমি ভাবিছোঁ ইমান ভাল কাম কৰি এজন মানুহ ইমান মানৱ সেৱা কৰিছে, ইমান দৰিদ্ৰ সেৱা কৰিও আজি তেওঁ এনেকুৱা ইমান দিগদাৰ পাই গৈছে, সেইটো কাৰণে আমি বহুত দুখিত আছোঁ। নিজৰ মানুহ গ'লে আমাক বহুত বেয়াও লাগে, কিন্তু উপায় নহয়, ভগৱানৰ যেনেকুৱা ইচ্ছা হয় তেনেকুৱাই হ'ব। এইটো ৰোগটো কি আছিলে, কি ৰোগত ঢুকালে? চকুৰ দান দিয়া হৈছে আৰু তেখেতে নিজে জীয়াই থাকোঁতেও তেখেতে বহুত মানুহ উৎসাহ কৰিছিল আইডানৰ কাৰণে। ইমান বৃদ্ধাশ্ৰমত আমি প্ৰায় 6জনমান মানুহক কৰিলোঁ নে বেছি কৰিলোঁ, 8জনমান মানুহক যেতিয়া ঢুকাইছে, কাৰণ বৃদ্ধাশ্ৰমতো মানুহটো মৃত্যু হয় আৰু তেখেতলোকৰ চকু দান তাত কৰা হৈছে ডিব্ৰুগড়ৰ পৰা ডক্টৰ মাতি। আপোনাৰ সৎকাৰটো এনেকুৱা কথা যে আমাৰ তেখেতৰ ছোৱালী হায়দৰাবাদত আছে, তেখেতৰ ডাঙৰ ছোৱালী গুৱাহাটীত আছে, গতিকে তেখেতলোকে আজিতো গোটেইখিনি আহি পোৱা সম্ভৱ নহ'ব।
প্লাস নাতি লড়া দুটা বেঙ্গালোর আছে, একটা হায়দ্রাবাদ আছে, সবই আহিব বিচাৰিলে, আহিব বিচাৰিছে, ফোনও কৰিছে, সৰু ভাই গুৱাহাটীত আছে। আর দ্বিতীয় কথা কি, হয়তো বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানেও তেখেতসকলক সন্মান দিব বিচাৰিব পাৰে, অলপ সময় লাগিব গোটেইখিনি কৰোঁতে। অলেঙে এই মানুহখিনি যত অরিজিনেলি এখানে জন্ম, তার মানুহতো আহিব বিচাৰিব। এই গোটেইখিনি কথা ভাবি চিন্তি আমি কাইলৈ কৰা কথা। আজি কার্যসূচী বিষয়ে একো নাথাকে, অকল আমার সম্বন্ধীয় মানুষ, ডিব্রুগড় ওচৰ চুবুৰীয়া আমার রিলেশনের মানুষ অকল আহিব, কিছুমান মানুষ রাতে আমার থাকিব, হয়তো ভজন মণ্ডলী এটা রাতে আমি পাওঁ, যদি পাওঁ এটা ভজন মণ্ডলী আমি করিম রাতে, যাতে ভজন গাই থাকে। সৎকারটো হয় তিলৈতগড় শ্মশান ঘাটও হোক পায়, আর নহলে মৰাণত হোক পায়। কারণ দুটা কথা হয়েছে, একটু তেখেতক শ্রদ্ধা জানাব বিচাৰিব আমার শ্মশান এই কি নাম আশ্রমের মানুষ, কল্যাণ আশ্রমের মানুষখিনি তেখেতক শ্রদ্ধা এটা জনতাত যাওঁতে দিয়ে। এক তেখেতে মেইন মৰাণ বিবাহন যে বিল্ডিং বনিলে তেখেতে উদ্যোগতে হয়েছে, তেখেতে আরম্ভ করেছিলেন, তেখেতে আইডিয়াটো আছিল যে ইমান মানুষ গাঁত অনায় বনায় ঘুরে ফুরে, গতি তেখেতলোক থাকিবলৈ জায়গা নাই, কোনো নারাখে, তেখেতলোক রোদ বরষুণে তিতিবুড়ি থাকে, গতি তেখেতে ভাবিলে যদি একটা আশ্রম পতা হয় এইবিল মানুষ যদি আমি রাখব পাৰোঁ, একটা ভাল কাম তেনেকৈ।